ন বছৰে অকণমানি অংকুৰে ৰাতি কান্দি কানি নিজৰ আইতাকক প্ৰশ্ন কৰিলে আইতা মা মই কি তোমাক আমনি কৰোঁ নেকি নে মই বেয়া ল'ৰা তুমি যে মোক এৰি থৈ বেলেগ এখন ঘৰলৈ যাবলৈ ওলাইছা স্কুলৰ পৰা অহাৰ পাছত কোনে মোক দাঙি ল'ব আৰু কোনে মোক মৰমত ভাত খুৱাই দিব অংকুৰে আইতাকক সাৱধি ধৰি সুধিলে কোৱা নাই আইতা মা তুমি মা পাপাৰ আগত বেলেগ এখন ঘৰলৈ যোৱা কথা কিয় ক'লা নো কিয় শুনিছা তুমি মা পাপাৰ কথা আইতা মা মনা কৰি দিয়া না তুমি নাযাওঁ বুলি কৈ দিয়া পাপাক তুমি সেই বৃদ্ধা আশ্ৰমখনলৈ গীতা আইতাৰ নাতিনীয়েক অংকুৰৰ এই দশা দেখি চকুৰ পৰা পানী নিগৰি আহিল গীতা আইতাই একো বুজিবই পৰা নাছিল যে এই অকণমানিটোক এতিয়া কিদৰে বুজাব পাৰি যে তেওঁ এই অকণমানিটোৰ পৰা এক মিনিটো দূৰ হ'ব নিবিচাৰে কিন্তু ঘৰখনত সদায় চলি থকা এই অশান্তিবোৰ পুতেক বোৱাৰীয়েকৰ মাজত সদায় ৰাতিপুৱাই উঠাৰ পৰা একেটা প্ৰসংগক লৈ হুলস্থুল হ'ব ধৰে পুতেক বোৱাৰীয়েক দুইজনেই চাকৰি কৰে দুইজনেই নিজৰ নিজৰ জীৱনক লৈ ইমানেই ব্যস্ত যে গীতা আইতাৰ দায়িত্বও তেওঁলোকৰ উন্নতিৰ পথত বাধা যেনহে লাগে যেতিয়া পুতেক বৰুণে সীমাক কয় যে মাক ডাক্তৰৰ ওচৰৰ পৰা এবাৰ দেখাই অনা গৈ বা মাৰ এই কামটো তুমি কৰি দিয়া তেতিয়া উভতাই উত্তৰ দিয়ে যে মোৰ অফিচৰ বহুত কাম আছে তোমাৰ মা তুমি নিজেই কৰি নিদিয়া কিয় কেতিয়াবা কেতিয়াবা গীতা আইতাৰ ভৰিৰ গাঁঠিত বহুত বিষ হয় আৰু এই বিষটো ইমানেই বেছি হয় যে কাৰোবাৰ সহায় নল'লে উঠিবই নোৱাৰে বিষত পৰি যেতিয়া গীতা আইতাই কেঁকাই থাকে তেতিয়া বোৱাৰীয়েক চীমা আহি সহায় কৰাতকৈ কিছু কথা শুনাই থৈহে যায় মই আপোনাৰ মাৰৰ শুশ্ৰূষা কৰি থাকিব নোৱাৰোঁ আৰু এওঁৰ বাবে আমি কাম কৰা মানুহ এজনীও ৰাখিবলৈও আমাৰ ওচৰত ইমান পইচা নাই তেতিয়া বৰুণে সীমাক কয় তেতিয়াহ'লে মই কি কৰিম কোৱা দিনটো অফিচত থাকোঁ ৰাতি হ'লে ভাগৰত ঘৰত সোমাওঁ আহিয়েই কি মই এইবোৰ কামত লাগি যাম নেকি হয় নেকি মই কি অফিচৰ পৰা ঠাণ্ডা মগজ লৈ আহোঁ নেকি ময়োতো ভাগৰত আহোঁ গীতা আইতাৰ বোৱাৰীয়েক চীমাই চোফাখনত বহি ক'লে হে ভগৱান এতিয়া কি কৰা যায় এই সমস্যাটোক কিছু সময় পাছত আকৌ চীমায়ে বৰুণক ক'লে শুনানা আমি মাক নতুবা বৃদ্ধা আশ্ৰমত ৰাখি দিওঁগৈ নেকি তাত বহুত ভালকৈ চোৱা চিতা হ'ব মা ভাগৰ তাৰোপৰি মা দিনটো ঘৰত অকলেহে থাকে ভৰিৰ বিষটোৰ বাবে বাহিৰত গৈ দুই এজন মানুহৰ ওচৰত বহিবলৈও নাযায় তাত মা ভাগৰ বহুত ভাল শুশ্ৰূষা হ'ব আৰু একেই বয়সৰ দুই এজন মানুহক লগ পাই সুখতহে থাকিব মা আৰু আমাৰ মূৰৰ পৰা মাৰ দায়িত্বটোও আঁতৰিব অফিচৰ কামবিলাকো আমি ভালদৰে কৰিব পাৰিম আৰু চাবা আমি দুদিনমানৰ পাছতে উন্নতি কৰিব পাৰিম গীতা এটাই কথাকেইটা শুনি আছিল আৰু দেখিলে বোৱাৰীয়েকৰ কথা শুনি পুতেক বৰুণৰ মুখত এটা আনন্দৰ হাঁহি ফুটি উঠিছিল গীতা আইতাই বুজি পালে এতিয়া যে আৰু এইখন ঘৰত থকাৰ কোনো অৰ্থ নাই তেওঁ নিজৰ পুতেক বোৱাৰীয়েকৰ উন্নতিৰ পথত বাধা হৈছে যেন লাগিছিল পুতেক বোৱাৰীয়েকে কিবা কোৱাৰ আগতেই গীতা আইতাই তেওঁলোকৰ ওচৰ পালেগৈ আৰু ক'লে আৰে বোৱাৰী তুমিচোন মোৰ মনৰ কথাই কৈ দিলা মইতো নিজেই তোমালোকক এইটো বিষয়ত ক'ম বুলি ভাবিছিলোঁৱেই মোৰ লগৰ এজনীও তাতেই থাকে আৰু তাই কৈছিল তাতহেনো বহুত সুখত আছে একেই বয়সৰ মানুহৰ লগত সময় কেনেকৈ পাৰ হৈ যায় গমকেই নাপায় হেনো তোমালোকে এটা কাম কৰা মোক কাইলৈকে থৈ আহাকৈ বৃদ্ধাশ্ৰমত এনেকৈয়ে কৈ গীতা আইতাই নিজৰ চকু পানীকণ যেনে তেনে ৰখাই নিজৰ ৰুম পালেহি আনফালে পুতেক বোৱাৰীয়েকে এইটো ভাবিয়েই বহুত ভাল পাইছিল যে অন্তত মায়েও এইটোকে বিচাৰিছিল যে নিজেই বৃদ্ধাশ্ৰমত যাব বিচাৰি আছে কিন্তু এইটো সত্যৰ পৰা অৱগত নহয় যে মাকে নিজৰ হৃদয়ত পাথৰ থৈহে এইটো সিদ্ধান্ত কেৱল তাহাঁতৰ সুখৰ বাবেই লৈছিল তেওঁ নিজৰ নাতি আৰু পুতেক বোৱাৰীয়েকৰ সন্মুখৰ পৰা এক মিনিটৰ বাবেও দূৰ হ'ব বিচৰা নাছিল কিন্তু পৰিস্থিতিয়ে তেওঁক বাধ্য কৰালে এনেকুৱা সিদ্ধান্ত ল'বলৈ কোৱা না আইতা মা তুমি মোৰ অবিহনে থাকিব পাৰিবানে অংকুৰৰ কথা শুনি গীতা আইতা নিজৰ ভাৱনাৰ পৰা আশাৰ পালে অংকুৰেও কান্দি কান্দি নিজৰ দুয়োটা চকু ৰঙা কৰি পেলালে গীতা আইতাৰো হৃদয়খনে ভিতৰি ভিতৰি কান্দি আছিল অংকুৰে আইতাকক বেয়া পাইছোঁ নামাতোঁ বুলি কৈ নিজৰ ৰুমলৈ গুচি গ'ল পাছদিনা ৰাতিপুৱা অংকুৰে দেখিলে যে আইতাক ওলাই আছে আৰু আনফালে দেউতাকেও মাকক বাৰে বাৰে চিঞৰি আছিল যে চীমা মা কাপোৰ কানিবিলাক ভালদৰে পেক কৰিলানে চাবা আকৌ কিবা প্ৰয়োজনীয় বস্তু থাকি যাব পাৰে প্ৰত্যেকটো বস্তু ভালদৰে চাই ল'বা তাত মাৰ যাতে একো বস্তুৰে অভাৱ নহয় চীমায়ে বেগটো সামৰি কিনাৰত থৈ দিলে তেনেকুৱাতে অংকুৰে বেগটো খোলে আৰু তাত থকা সকলো বস্তু বাহিৰলৈ উলিয়াবলৈ ধৰে আৰু সেই বেগটো যি যি বস্তু আছে এখন কাগজত সেই সকলো বস্তুৰে এখন তালিকা প্ৰস্তুত কৰিব ধৰে তাক এনেকৈ দেখি মাক দেউতাক দুয়োজনেই খং কৰিব ধৰে আৰু কয় গোটেই বস্তুবিলাক উলিয়াই দিলা এইবোৰ কি অসভ্যালী এইবোৰ কৰিছা কি তুমি তেতিয়া অংকুৰে ক'লে মা তুমি জানা নহয় মই যে সকলো বস্তু লিখি নিজৰ লগত থওঁ যাতে মোৰ এইবোৰ পাছলৈ মনত থাকে মই এই বেগটোৰ ভিতৰত সকলো বস্তুৰ নাম লিখি থৈছোঁ যাতে মোৰ মনত থাকে বৃদ্ধাশ্ৰমলৈ যাওঁতে লগত কি কি বস্তু লৈ যাব লাগে কাৰণ মা পাপা কাইলৈ তোমালোক বৃদ্ধ হৈ যাবা আৰু মই অফিচ যাম মোৰ মানুহগৰাকীও অফিচ যাব মোৰ লগতো তোমালোকৰ কাম কৰিবলৈ সময় নাথাকিব আৰু আমি যেতিয়া তোমালোকক বৃদ্ধাশ্ৰমত থওঁগৈ তেতিয়া মই এয়া লিখি ৰখা বস্তুবিলাক বেগত ভৰাই দিম কিবা ভুলতে থাকি নাযাবৰ বাবে মই এতিয়া সকলোবিলাক তোমালোকৰ পৰা শিকি লিখি ৰাখিছোঁ এই লিষ্টখন মই ভালদৰে মোৰ লগত ৰাখি থ'ম যাতে একো পাহৰি নাযাওঁ কাৰণ বৃদ্ধা অৱস্থা এদিন সকলোৰে আহে আপোনালোকৰো লাহে লাহে আহিব অংকুৰৰ মাক দেউতাকৰ মুখত যেন কোনোবাই তলা লগাইহে দিলে ভৰিত শিপা গজাৰ দৰে মাক দেউতাকে ইজনে সিজনৰ মুখলৈ থৰ লাগি চাই থাকিল দুইজনে হাত ভৰি কঁপিব ধৰিলে আৰু ধমকৈ চোফাখনত বহি ফুৰিল আৰু গীতা আইতালৈ দুয়োজনে একেথৰে চাই নিজকে গীতা আইতাৰ জেগাত কল্পনা কৰিব ধৰিলে ইজনে সিজনৰ চকুলৈ চালে আৰু অংকুৰৰ হাতৰ পৰা গীতা আইতাৰ কাপোৰৰ বেগটোলৈ আকৌ আলমাৰিত ৰাখি দিবলৈ গ'ল দুয়োজনেই বুজি পালে যে আজি যদি এই কাপোৰৰ বেগটো বাহিৰলৈ যাব হয় তেন্তে এদিন তেওঁলোকৰ বেগটো কাপোৰ কানিৰে সৈতে তেওঁলোকৰ লগত ওলাই যাব অংকুৰেও নিজৰ অকণমানি হাতখনেৰে আইতাকৰ চকু পানী মচি মচি ক'লে আইতা মা বৃদ্ধ মানুহবিলাক বৃদ্ধাশ্ৰমত নহয় নিজৰ ঘৰত নিজৰ মানুহৰ লগতহে সুখত থাকে আপুনি কোৱা মিছা কথাটো মই আপোনাৰ চকু পানীৰে ভৰা চকুহাল দেখিয়েই বুজিব পাৰিছিলোঁ আইতা মা গীতা আইতাই নিজৰ নাতি অংকুৰক সাৱটি ধৰি হুক হুকাই কান্দিব ধৰিলে সঁচা কথাই কৈছিল তেওঁৰ নাতি ল'ৰাটোৱে গীতা আইতা বৃদ্ধা আশ্ৰম নিশ্চয় গলগৈ হয় তেওঁৰ উশাহ কিন্তু এইখন ঘৰতহে আছিল আনফালে অংকুৰৰ মাক দেউতাকেও আইতাকৰ চোৱা চিতা শুশ্ৰূষা ভালদৰে কৰাৰ কথা আলোচনা কৰি আছে সকলো এতিয়া ভাল হৈ গ'ল সকলোৱে মিলা প্ৰীতিৰে থাকিব ল'লে বন্ধু বান্ধৱীসকল মানুহে কেতিয়াও ডেকা কালাৰ শক্তিক লৈ অহংকাৰ কৰিব নালাগে পাহৰি যাব নালাগে যে এদিন নিজেও বুঢ়া হ'ব লাগিব এদিন বৃদ্ধ কালে সকলোকে নিজৰ অধীন কৰাব আৰু সকলোকে এজন সাৰথীৰ প্ৰয়োজন হ'ব গতিকে বৃদ্ধ লোকৰ সাৰথী বনক তেতিয়াহে নিজেও এদিন বৃদ্ধ হ'লে কোনোবা সাৰথী পাব ধন্যবাদ আমাৰ ভিডিঅ'সমূহ চাই যদি আপোনালোকে ভাল পাইছে তেন্তে ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব ধন্যবাদ